এটা অমলেট খাবলৈ হাজাৰ হাজাৰ মানুহৰ ভিৰ। হাতে হাতে কণী লৈ গুৱাহাটী, অৰুণাচল, পশ্চিমবংগৰ পৰাও আহিছে মানুহ। ইয়াতে বহু দূৰৰ পৰা, দূৰ দূৰণৰ পৰা, ৱেষ্ট বেংগল আৰু গুৱাহাটী, এইবাৰ এইফালে অৰুণাচল, বহুত দূৰৰ মানুহ ইয়াত আহি আহি মানে ভিৰ লাগি আছে চিকিৎসাৰ কাৰণে আহে। বিজ্ঞানৰ যুগত অন্ধবিশ্বাসৰ পৰাল গ্ৰাসত আধুনিক মানৱ। প্ৰথমে দৃশ্যবোৰ এবাৰ ভালকৈ চাই লওক। এক মেলা সদৃশ পৰিৱেশ। অমলেট বনোৱাই অমলেট বনাইছে। ৰাইজে দীঘলীয়া শাৰী পাতি এই অমলেট গ্ৰহণ কৰিছে। কিছুমানক আকৌ খুৱাইও দিছে। এই দৃশ্য ধুবুৰীৰ তামাৰহাটৰ ফগুনচৰা গাঁৱৰ বিল্লাল শ্বেখ নামৰ এজন কবিৰাজৰ ঘৰৰ। অমলেট বাবা বিল্লাল শ্বেখৰ অমলেট খাবলৈ ৰাইজৰ হেঁপা ওপৰা। প্ৰতি বছৰে কালী পূজাৰ অমাৱস্যাত কবিৰাজ বিল্লাল শ্বেখৰ ঘৰত এইদৰে ভিৰ লাগে, কাৰণ ৰাইজৰ বিশ্বাস। সুমিত্ৰা গাঁৱত মানে এজমা ৰোগৰ চিকিৎসা কৰা হয়। ইয়াত এই গাছৰ পাত আৰু হাঁহৰ কণী এইবিলাক দি মানে মামলেট বানাই দিয়ে। এই আজি 20-25 বছৰ ধৰি মানে বহুত ঠাইৰ মানুহ আহি ইয়াত ঔষধ খাই যায়। অনেকে ভাল হৈছে, ময়ো নিজেই ভাল হৈছোঁ। কিমানবাৰ খাব লাগে? 3 বছৰ খাব লাগে, প্ৰতি কালী পূজাৰ অমাৱস্যাৰ দিনত এই এজমা ৰোগৰ কাৰণে খাব লাগে। পাত আৰু কণী মিহলাই কিবা এটা মেডিচিন বনাই দিয়ে আৰু তাতে খাব লাগে, এইটো খালী পেটত খাব লাগে। আৰু এইটো খাই পেলাই কিছুমান নিয়ম নীতি আছে, এইবিলাকো কৈ দিছে। ইয়াতে বহুতো মানুহ আহে, মানে লোকেলটো আছে, ইয়াৰ বাহিৰৰ পৰা বহুতো অজস্ৰ মানুহ আহে। ইয়াতে প্ৰায় 10-15 হাজাৰমান মানুহ আহে। আজিতো কালিও দিব, গতিকে মানুহৰ আৰু অভাৱ নাই, মানুহ এইবিলাক জমাৰ কাৰণে বহুত মানুহ আহে। কিমান বছৰ খাব লাগে? 3 বছৰ খাব লাগে। আপুনিয়ে খাইছে? মই 2 বাৰমান খাইছোঁ, এইবাৰ 3 বাৰমান হ'ব। ভাল পাইছে? কিন্তু মই সকলোখিনি ভাল। যিটো সময়ত আধুনিক চিকিৎসা বিজ্ঞানে আকাশ চুইছে, তেনে সময়তে অন্ধবিশ্বাসৰ পৰাল গ্ৰাসত পৰিছে আধুনিক মানৱ। চিকিৎসা বিজ্ঞানক ভেঙুচালি কৰি ৰাইজক টুপি পিন্ধাইছে কবিৰাজ বিল্লাল শ্বেখে। এতিয়া প্ৰশ্ন হয়, যদি এটা অমলেট খালেই মানুহৰ ৰোগ আৰোগ্য হয়, তেনেহ'লে ইমান পঢ়ি শুনি চিকিৎসক হোৱাৰ প্ৰয়োজনেই বা ক'ত? কিয় নিৰ্মাণ কৰিব লাগে ডাঙৰ ডাঙৰ হাস্পতাল? অন্ধবিশ্বাসত বুৰ গৈ থকা আধুনিক মানৱৰ সম্বিত ঘূৰি আহিব কেতিয়া, সেয়াহে ডাঙৰ প্ৰশ্ন। তামাৰহাটৰ পৰা ৰেজাউল কৰিম প্ৰধানীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, NB News।